নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে চাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জন্তু অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থাক আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব প্ৰথমটো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বহুতেই ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে তেওঁলোকে প্ৰচাৰ চলাবলৈ হেলিকপ্তাৰ লৈ গৈছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পিছে সভাৰ ভাষণ দিলে খালী আসনৰ সন্মুখত কেৰিত কৈছে যাক জমকতাৰে হেলিকপ্তাৰলৈ প্ৰচাৰ চলাবলৈ গৈছিল জনপ্ৰিয় নেতা তথা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা য'তেই যে ত'তেই মানুহে আহচি ধৰে নেতাগৰাকীক এবাৰ পিছৰ পৰা লহ পাবলৈ ধৰে কিন্তু এবাৰ দেখা পাবলৈ কিন্তু ইয়াৰ বাবে য'তেই গৈছে হাজাৰ হাজাৰ মানুহ দেখা গৈছে হিমন্ত বিশ্ব শৰ্মাৰ স্থানত কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এইবাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে যাওঁতেই একেবাৰে বিপৰীত দৃশ্য দেখা গ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জনসভাত হেলিকপ্তাৰে গৈয়ো যেন আকৰ্ষিত কৰিব নোৱাৰিলে জনতাক যাৰ বাবে সভাৰ আসন খালী হৈ থাকিল কিয়নো ইয়াত কৈছে আজিৰ এই সভা আছিল শিলচৰ উদাৰবন্দ সমষ্টিত সেই উদাৰবন্দ সমষ্টিত দলীয় প্ৰাৰ্থী মিহিৰকান্ত অসমৰ হৈ হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ চলাবলৈ আহিছিল কিন্তু শ শ খালীৰ চকীৰ সন্মুখত ভাষণ দিবলগীয়া হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিয়নো ইয়াত কৈছে যে হেলিকপ্তাৰলৈ আহিও পঞ্চাছৰ পৰা ষাঠিমান ৰাইজৰ উপস্থিতিত ভাষণ প্ৰদান কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এই পুনৰ সংঘটনা সংঘটিত হৈছিল আন এটা গুৰুত্বপূৰ্ণ এটা ভয়ংকৰ খবৰ মুকলি হৈছে সাধাৰণ জনতাৰ বাবে কিয়নো কৈছে হোলী দিনাই জনতাক মাধৱ মাৰ্দ বৃদ্ধি কৰিলে টুৰ গেটৰ কৰ আৰু তাৰ লগতে কৈছে হোলী দিনাই জনতাক মাধমাৰ বৃদ্ধি কৰা টুল গেটকৰ এফালে নিৰ্বাচনী সময় আনফালে সাধাৰণ জনতাক পুনৰ টাঙোন এক এপ্ৰিলৰ পৰা পুনৰ বৃদ্ধি পাব টুল গেটকৰ নতুন মাচুল অনুসৰি ৰহা টুল গেটৰ সৰু বাহন মাচুল এশ টকা আৰু বাছ ট্ৰাকৰ মাচুল তিনিশ পঁয়ত্ৰিছ টকা গধুৰ বাহনৰ ছশ চল্লিছ টকালৈ বৃদ্ধি কৰিছে কিন্তু ইয়াত কৈছে ইয়াৰ বাহিৰে নাজিৰাঘাত আৰু সৰু বাহনৰ মাচুল এশ পোন্ধৰ টকা বাছ আৰু ট্ৰাকৰ মাচুল তিনিশ পঞ্চানব্বৈ টকা গধুৰ বাহনৰ মাচুল সাতশ পঞ্চাছ টকালৈ বৃদ্ধি কৰা হৈছে এতিয়াৰ পৰা টুৰ গেটৰে পাৰ হ'বলৈ হ'লে ভৰিব লাগিব নতুন নিৰিখৰ ধন কিয়নো ইয়াত কৈছে নতুন নিৰিখ প্ৰকাশ কৰাৰ পাছতে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো এখন বাহন পাৰ হৈ গ'লে সাতশ পঞ্চাছ টকা ভৰিব লাগিব জনতাই আন এটাই গুৰুত্বপূৰ্ণ এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো ইয়াত কৈছে হিংসামক হৈ পৰিছে ম্যানমাৰৰ সেনা এটা দিনতে একান্নব্বৈ জনক লোকক গুলীয়াই হত্যা কৰিছে আৰু লগতে ইয়াত কৈছে দিনে দিনে পৰিস্থিতি অধিক বেয়াৰ ফালে ঢাল খাইছে ম্যানমাৰ বৌ নিৰ লোকক বিনাকৰণী গুলীয়াই হত্যা কৰিছে ম্যানমাৰ সেনাই গণতন্ত্ৰ ওফৰে সেনাৰ শাসন ব্যৱস্থা কৰিছে দেশখনত সেনাই নিজ ইচ্ছামতে কৰি গৈছে সকলো সেই সাধাৰণ জনতাই ওলাই আহিছে ৰাজপথলৈ প্ৰতিবাদ কৰি গৈছে সেনাৰ বিৰুদ্ধে কিন্তু কিছু বৰ্তমান দেশখনত তিনিশৰো অধিক লোকৰ মৃত্যু হৈছে কেৱল এটা দিনতেই শনিবাৰৰ দিনটোতেই একানব্বৈ গৰাকী লোকক গুলীয়াই হত্যা কৰে ম্যানমাৰ সেনাই আনকি শিশুকো ৰেহাই দিয়া নাই সেনাই নিজ পিতৃ মাতৃৰ ওচৰলৈ দৌৰি যাওঁতেই গুলীয়াই হত্যা কৰিছে শিশুকো হিৰত কিছু দেশৰ জনতাই ভোটদানৰ জৰিয়তে নিৰ্বাচন কৰা চৰকাৰক যোৱা মাহতে ওপৰে শাসনৰ গাড়ী যাৰ নিজৰ হাতলৈ আনিছিল আৰু ম্যানমাৰৰ সেনাই আনকি প্ৰধানমন্ত্ৰী আৰু দেশখনৰ অন্যতম নেতা আংচেং চুকিকো নিজৰ ঘৰত ঘৰতে আৱদ্ধ কৰি ৰাখিছে সেনাৰ দলে পাছতে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো কৈছে হোলী উপলক্ষে কাইলৈ কামৰূপ মহানগৰৰ লগতে স্থানীয় বন্ধ ঘোষণা কৰিছে প্ৰশাসনে কেন্দ্ৰত কৈছে যে আঠাইছ আৰু ঊনত্ৰিছ মাৰ্চত সমগ্ৰ দেশতে পালন কৰা হয় ৰঙৰ উৎসৱ আৰু এই উপলক্ষে কাইলৈ কামৰূপ মহানগৰ স্থানীয় বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে চৰকাৰী অধিসূচনা অনুসৰি সকলো ক'ভিড নাইণ্টিনৰ সকলো নীতি নিয়ম আৰু এই হোলী উৎসৱ পালন কৰিবলৈ আহ্বান জনাইছে দৌল বা হোলী উৎসৱ হৈছে ঋতুকালীন ৰং আৰু আনন্দৰ উৎসৱ এই উপলক্ষে দেশৰ বিভিন্ন প্ৰান্তত যথেষ্ট উলহ মালহৰে পালন কৰা হয় হ'ব হ'লি কিন্তু অৱশ্যে ৰাজ্যত প্ৰশাসনৰ নীতি নিৰ্দেশনা ধৰি দিছে আজি পোৱাৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এক বাম্পৰ অফাৰ লগতে এপ্ৰিলৰ পৰা চৰকাৰী কৰ্মচাৰী ত্ৰিশ শতাংশ বেতন বৃদ্ধি কৰা হ'ব আৰু প্ৰথমতে ইয়াত কয় যে সকলো চৰকাৰী কৰ্মচাৰীৰ বেতন বৃদ্ধি কৰাৰ লগতে অৱসৰ গ্ৰহণৰ বয়স অত্যন্ত অসমৰ সীমা বৃদ্ধি কৰি দিছে ৰাজ্য চৰকাৰে সোমবাৰে সকলো চৰকাৰী কৰ্মচাৰী শিক্ষকৰ বেতন ত্ৰিছ শতাংশ বৃদ্ধি কৰাৰ লগতে ঘোষণা কৰিছে যে অৱসৰ বয়স আঠাৱন্ন পৰা বৃদ্ধি কৰি এষষ্ঠি বছৰ কৰা হৈছে কিয়নো কৈছে তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰায়ে সোমবাৰে বিধানসভাত এই ঘোষণা কৰিছে তেওঁ লগতে কয় যে ইয়াৰ দ্বাৰা প্ৰায় ন দশমিক সোতৰ লাখ কৰ্মচাৰী আৰু পেঞ্চনৰ লাভৰ এই লোকৰ সহায় হ'ব দুহেজাৰ একৈছ চনৰ এপ্ৰিলৰ পৰা ৰাজ্যখনৰ চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰিব এই পাছতো আন এটাই এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে যিটো খবৰ আপোনালোকে জনাতো অত্যন্ত দৰকাৰী তেওঁলোকে কৈছে এলাৰ্ট অহা এক এপ্ৰিলৰ পৰা অচল হৈ পৰিব এইকেইটা বেংকৰ পাছবুক আৰু চেকবুক জানি লওক সবিশেষ কমাই নাই আপোনাৰ হাতত তেওঁলোকে কৈছে বেংকৰ একত্ৰীকৰণৰ ফলস্বৰূপত দেশত এক এপ্ৰিলৰ পৰা সলনি হ'ব বহু বেংকৰ নিগম আৰু কিয়নো ইয়াত কৈছে এক এপ্ৰিল দুহেজাৰ ঊনৈছ আৰু এক এপ্ৰিল দুহেজাৰ বিছৰ পৰা কাৰ্যকৰী হৈছিল এই ডেনা বেংক আৰু তাৰ লগতে কৈছে ভিজা বেংক আৰু কৰ্পৰেশ্যন বেংক অন্ধ বেংক আৰু অৰিয়েণ্টেল বেংক আৰু অৱ কমাৰ্চ আৰু ইউনাইটেড বেংক অৱ এলাহাবাদত একত্ৰীকৰণৰ প্ৰক্ৰিয়া কিয়নো কৈছে যে তেনেস্থলত সম্প্ৰতি আৰু উপৰোক্ত বেংকসমূহৰ গ্ৰাহক বা একাউণ্টত ধৰাসকলে মন কৰিব লাগে যে বেংকসমূহৰ চেকবুক আৰু পাছবুক এক এপ্ৰিল দুহেজাৰ একৈছৰ পৰা অসাৰ হৈ পৰিব লক্ষণীয় যে ডেনা বেংক অৱ আৰু ভিজা বেংকক দুহেজাৰ ঊনৈছ চনৰ এক এপ্ৰিলৰ পৰা বেংক অফ বৰোদাৰ সৈতে একত্ৰিত কৰা হৈছিল আনহাতে অৰিয়েণ্টেল বেংক আৰু অৱ কমাৰ্চ আৰু ইউনাইটেড বেংক অৱ ইণ্ডিয়াক পাঞ্জাৱ নেশ্যনেল বেংকৰ সৈতে একত্ৰিত কৰা হৈছিল তাৰপিছতে চিণ্ডিকেট আৰু বেংক অৱ কানাডাৰ বেংকৰ সৈতে অন্ধ্ৰপ্ৰদেশ বেংকক আৰু কৰ্পৰেশ্যন বেংকৰ সৈতে ইউনিয়ন বেংক অৱ ইণ্ডিয়াৰ সৈতে এলাহাবাদ বেংকক ইণ্ডিয়ান বেংকৰ সৈতে একত্ৰিত কৰা হৈছিল আৰু ইয়াতকৈ তেনেশ্বৰত গ্ৰাহকসকলক সতৰ্ক কৰি পাঞ্জাৱ নেশ্যনেল বেংক আৰু বেংক অফ বৰোদাই ইতিমধ্যে জনাইছে যে অৰিয়েণ্টেল বেংক অৱ আৰু কমাৰ্চ ইউনাইটেড বেংক অৱ ইণ্ডিয়া বিজয়া বেংক অৱ ডেনা বেংকৰ বৰ্তমানে চলি থকা চেকবুক অহা এক এপ্ৰিলৰ পৰা বন্ধ হৈ পৰিব কিয়নো এইবোৰ কেৱল একত্ৰিছ মাৰ্চ দুহেজাৰ একৈছলৈকে বৈধ হৈ থাকিব সেয়ে অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে যে একেদৰে অন্যান্য একত্ৰিত বেংকৰ একাউণ্টত ধৰকসকলক তেওঁলোকৰ বৰ্তমানৰ চেকবুক আৰু পাছবুক কেৱল একত্ৰিছ মাৰ্চলৈকে ব্যৱহাৰ কৰিবলৈ সক্ষম হ'ব আৰু এই বেংকসমূহৰ গ্ৰাহকসকলে জানি লোৱাটো দৰকাৰ যে তেওঁলোকৰ একাউণ্ট নম্বৰ আৰু আই এছ চি ক'ড আৰু এম আৰ চি ক'ড আৰু শাখা ঠিকনা আৰু চেকবুক আৰু সলনি হ'ব গৈছে অৱশ্যে চিণ্ডিকেট বেংক আৰু কানাড়া বেংক আৰু বিদ্যমান বেংক আৰু বুক অৱ পাছবুক তিনিছ জুন আৰু দুহেজাৰ একৈছলৈকে বৈধ হৈ থাকিব মেছেজ বা ইমেইলৰ জৰিয়তে সকলো গুৰুত্বপূৰ্ণ তথ্য আপডেট লাভ কৰিবলৈ এই বেংকসমূহৰ গ্ৰাহকসকলে তেওঁলোকৰ মোবাইল নম্বৰ ঠিকনা মনোনীত ব্যক্তি আদিৰ দৰে বিৱৰণ আপডেট কৰিব লাগিব তাৰ লগতে নতুন চেকবুক আৰু পাছবুক লাভৰ বাবে পিছত বেংক একাউণ্টৰ একাউণ্ট ধাৰকসকলে মিউচুৱেল ফাণ্ড আৰু ট্ৰেডিং একাউণ্ট জীৱন বীমা আঁচনি আয়কৰ একাউণ্ট আৰু ইনকাম টেক্স একাউণ্ট এ এফ ডি আৰ ডি পি পি এফ একাউণ্টকে ধৰি বিভিন্ন স্থানত তেওঁলোকৰ নতুন বেংকিং বিৱৰণী আপডেট কৰিব লাগিব যাতে তেওঁলোকৰ ভৱিষ্যত তেওঁলোকে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হোৱাৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈছে যিটো খবৰ আপোনালোকে জনাতো অত্যন্ত দৰকাৰী কিয়নো কৈছে ড্ৰাইভিং লাইচেন্স আৰ চি আদিৰ ভেলিডিটিক লৈ ডাঙৰ খবৰ এইসমূহ তাৰিখলৈকে বৈ থাকিব এইসমূহ নথি পত্ৰ কিয়নো ইয়াত কৈছে কৰোণা ভাইৰাছৰ মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি শুকুবাৰে মটৰ বাহন নথি পত্ৰ যেনে ড্ৰাইভিং লাইচেন্স আৰু পঞ্জীয়ন পত্ৰ তাৰ লগতে অনুমতি বৈধতাৰ ত্ৰিছ জুন দুহেজাৰ একৈছলৈকে বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰে তাৰ লগতে কৈছে যে ৰাজ্যসমূহলৈ প্ৰেৰণ কৰা এক পৰামৰ্শ ফিটনেছ পাৰ্মিট আৰু ড্ৰাইভিং লাইচেন্স পঞ্জীয়নৰ আৰু অন্যান্য নথি পত্ৰৰ বৈধতা থকাৰ কথা উল্লেখ কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে যিহেতু লকডাউনৰ বাবে দুহেজাৰ বিছ আৰু একৈছ এক ফেব্ৰুৱাৰীত বৈধ সমাপ্ত কৰা নথি পত্ৰসমূহৰ সমাপ্তি কৰিব পৰা যোৱা নাছিল সেয়েহে চৰকাৰে গ্ৰহণ কৰা যে এই সিদ্ধান্ত আনহাতে নথি পত্ৰসমূহৰ বৈধতা দুহেজাৰ একৈছ একত্ৰিছ মাৰ্চৰ ভিতৰত সমাপ্ত হ'ব এই নথি পত্ৰসমূহৰ ত্ৰিছ জুন দুহেজাৰ একৈছলৈকে সম্প্ৰসাৰণ কৰা হ'ব কিন্তু ইয়াত কৈছে যে পূৰ্বেও কেইবাবাৰো বৃদ্ধি কৰা হৈছে বৈধতাৰ সময়সীমা সেয়েহে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে মটৰ বাহন আইন ঊনৈছশ আঠাশী আৰু কেন্দ্ৰীয় মটৰ বাহন নিয়ম সম্পৰ্কীয় নথি পত্ৰৰ বৈধতাৰ বাবে পূৰ্বেও কেইবাগৰাকীও বৃদ্ধি কৰা হৈছে পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে ৰাজ্য চৰকাৰসমূহক পৰামৰ্শ দিছে যে এক ফেব্ৰুৱাৰীৰ পৰা সমাপ্ত হোৱাৰ নথি পত্ৰৰ বৈধতা ত্ৰিছ জুন দুহেজাৰ একৈছলৈকে মানি লোৱা হ'ব লগতে সংশ্লিষ্টিত কৰ্তৃপক্ষকো এনে নথি পত্ৰবোৰত ত্ৰিছ জুন দুহেজাৰ একৈছলৈকে বৈধ থাকিব বুলি জানিবলৈ দিছে পৰামৰ্শ আগবঢ়াই আছে কিন্তু ইয়াত কৈছে গাড়ী বেক কৰাৰ পৰীক্ষাৰ পিছতহে লাভ কৰিব নকৰিবলৈকে নতুন লাইচেন্স অৰ্থাৎ অনুগাম আজি সন্ধিয়া প্ৰথমটো আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটো মুকলি হৈছে কিয়নো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ঘোষণা তাৰ লগতে কৈছে আত্মসহায়ক গোটৰ মহিলাক যি লোন দিয়া হৈছিল সেই লোন আৰু ঘূৰাই দিব নালাগে বেংকক আৰু তাৰ লগতে ইয়াত কৈছে অসম চৰকাৰৰ ৰাজ্যিক গ্ৰামীণ জীৱিকা আৰু অভিযানৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিকাশৰ শিৱসাগৰ জিলা প্ৰশাসনৰ তথা শিৱসাগৰ জিলা পৰিষদ সংযুক্ত হাচৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় ক্ষেত্ৰত অনুষ্ঠিত হয় মহিলা সমাৰোহ আত্মসহায়ক গোটৰ মহিলাসকলক মুখ্য কৰি মহিলা সবলীকৰণৰ ক্ষেত্ৰত অগ্ৰাধিকাৰী কনক্ৰতা আঁচনিৰ অধীনত পঞ্চাছ হাজাৰকৈ টকা দি দ্বিতীয় কিস্তি প্ৰদান কৰে কিন্তু ইয়াত কৈছে গেৰুৱা দলৰ চৰকাৰখনে কনক্ৰতা আঁচনি সন্নিৱিষ্ট কৰা শেষ হৈছে যে কিস্তিত পঁচিছ হাজাৰ দ্বিতীয় কিস্তি পঞ্চাছ হাজাৰ তৃতীয় কিস্তি এক লাখ আৰু চতুৰ্থ কিস্তিত দুই লাখ আৰু তাৰপিছত চাৰি লাখ টকা ঋণ বৃদ্ধি কৰিব কিন্তু এক কেছে এই ধৰণৰাশি বেংকত ঘূৰাই দিব নালাগে শিৱসাগৰ ছয় হেজাৰ ছশ সাতত্ৰিছটা আত্মসহায়ক গোটৰ ভিতৰত দুহেজাৰ ছশ সাতচল্লিছটা গোটে লাভ কৰিছে এই টকা আঁচনিৰ জৰিয়তে সৰ্বমুঠ ছয় কোটি টকা মুকলি কৰা হৈছে আৰু তাৰ লগতে এক কেছে লগতে জিলাখনত জীৱিকা আৰু এশ চাৰি আৰু লগতে এগৰাকী